নমস্কাৰ মোৰ নতুন ইউটিউব চেনেল ফাৰ্ষ্ট মই ভিডিঅ' বনাইছোঁ আৰু কালি মই বৰদিনৰ বাবে বনাইছিলোঁ ভিডিঅ' এটা ছেণ্ট মেৰিজত চ' আজি মই আপোনালোক দেখাম যে ভিউবোৰ কেনেকুৱা হয় একদম গোটেই চ' থাকক চেনেলটো হৈছে হল আৰু ইফালে লেফ্ট চাইডেবোৰ ক্লাছৰুম আছে আৰু এই ৰাইট চাইডে এইবোৰ মানে সাজাই দিছে চ' আহক চাওঁ এই লেফ্ট চাইডে ক্লাছৰুমবোৰ আছে আৰু এই ৰাইট চাইডে ইয়াতে হ'ল ফাংচন পাতিলে এনেকৈ মানে ইয়াতে হয় আৰু এইবাৰ চাওঁ হওক আমি গ্ৰাউণ্ডটো বাহিৰৰ ফালে এইবোৰ চেণ্ডেৰিজৰ বিল্ডিং এই গোটেইবোৰ আৰু বহুত ডাঙৰ গ্ৰাউণ্ড আছে দেখা পাইছে